হেল্ল' দোস্ত, আমি এটা নতুন ভিডিঅ' লৈছোঁ অৰ্ডাৰ জন্য লৈছোঁ। এইটো হয় হেণ্ড গাৰ্ড হয়। এইটো দোস্ত ফ্লিপকাৰ্টৰ পৰা অনলাইন কৰিছোঁ চাওক। চ' এতিয়া মই আনবক্সিং কৰিব লাগছোঁ। চ' তোমালোকে ভিডিঅ'খন স্ক্ৰীপ নকৰাকৈ শেষলৈকে চাই থাক দোস্ত, দেখাই আছোঁ তোমালোকক। A few moments later. চ' দোস্ত চাওক, 2,000 years later.